ছাবস্ক্ৰাইব কৰক টিকে মাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' ন'টিফিকেশ্যন সকলোতকৈ আগত পায়। আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ বাবে দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। দিব বিচাৰিছোঁ আজিৰ প্ৰথমটো খবৰ। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে আনুষ্ঠানিকভাৱে ঘোষণা কৰিলে যে অহা বছৰৰে পৰা কেৱল ৰাতি 12 বজালৈকেহে বিহু ফাংচন পাতিব পাৰিব আৰু লগতে জনাইছে যে বোকা ডেন্স সম্পূৰ্ণৰূপে নিষিদ্ধ নহয়। অকণমান বোকা হৈ আছে তাত নাচিবলৈ কৈছে, কিন্তু বোকা ডেন্স একদম গোটেই লুতুৰি পুতুৰি কৰি নিজে অশান্তি পায় আৰু আনক অশান্তি কৰাটো সম্পূৰ্ণৰূপে বন্ধ কৰিব। তো বন্ধু বান্ধৱীসকল, আপুনি বাৰু এইবাৰ বোকা ডেন্স চাইছিলে নাই? আপুনি য'ত ফাংচন চাবলৈ গৈছিলে তাত বাৰু বোকা ডেন্স হৈছিলে নাই? কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে। কাজিৰঙাৰ জীপ চালকসকললৈ 25,000 টকাকৈ অসম চৰকাৰৰ তৰফৰ পৰা আগবঢ়োৱা হয়। বিজেপি আৰু এজিপিৰ মিত্ৰজোঁটৰ এবছৰ সম্পূৰ্ণ হয় আৰু তাৰিখসূচীতে কাজিৰঙাৰ যিমানবিলাক নেকি জীপ চালক আছিলে সকলোলৈকে 25,000 টকাৰ বৰঙণি আগবঢ়াই অসম চৰকাৰৰ তৰফৰ পৰা। এইটোতো বাৰু ভালেই কাম কৰিছে, গতিকে ইমান এটা ভাল খবৰৰ বাবে লাইক এটা কৰি থৈ যাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। খুব শীঘ্ৰেই সুৰাৰ হোম ডেলিভাৰী আৰম্ভ কৰা হ'ব। বৰ্তমান সময়ত দিল্লীত সুৰাৰ হোম ডেলিভাৰী আৰম্ভ কৰা হৈছে। কেন্দ্ৰ চৰকাৰৰ ফালৰ পৰা কৈছিলে যে সুৰা ঘৰে ঘৰে হোম ডেলিভাৰী দিয়াৰ ব্যৱস্থা কৰিব বুলি কৈছিলে। আৰু আমাৰ অসমত বাৰু এতিয়ালৈকে কৰা নাই, কিন্তু দিল্লীত আৰম্ভ কৰিলে আৰু খুব শীঘ্ৰেই আমাৰ অসমতো হয়তো আৰম্ভ হ'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। চাউথৰ এক্ট্ৰেছ সাই পল্লৱী, আপোনালোকে বাৰু তেখেতৰ ফিল্ম চাইছে নাই? কমেণ্ট এটা কৰি জনাব। সাই পল্লৱীয়ে 2 কৰোৰ টকাৰ এটা এডভাৰটাইজ নাকচ কৰিলে আৰু সেই এডভাৰটাইজটো আছিলে এটা ফেয়াৰনেছ ক্ৰীমৰ। সেই ফেয়াৰনেছ ক্ৰীমটো প্ৰমোট কৰিবৰ কাৰণে সাই পল্লৱীলৈ এডভাৰটাইজ আগবঢ়াইছিলে এডভাৰটাইজ কোম্পানীয়ে। কিন্তু সাই পল্লৱীয়ে কৈছে যে মই যিটো কৰিম সেইটো মোৰ নেচাৰেল, মই কোনো বিউটি ক্ৰীম নলগাওঁ, মই কোনো ধৰণৰ মেকআপ নকৰোঁ, মই যেনেকুৱা তেনেকুৱাকৈ ফিল্মত মই ওলাওঁ, গতিকে মই 2 কৰোৰ টকাৰ কাৰণে মোৰ যিটো ইমেজ সেইটো বৰবাদ নকৰোঁ। মানে 2 কৰোৰ টকা নাকচ কৰিছে তেখেতে, ভাবকচোন। আৰু আমাৰ ভাৰতৰবিলাকে কি কৰে, এই বিমল শিখৰৰ এডভাৰটাইজ কৰি থাকে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহদেৱে বাৰু খোৱা পানী বটলৰ প্ৰতি লিটাৰৰ দাম কিমান আপোনালোকে জানে, ক'ব পাৰিবনে? আপোনালোকে যদি জানে কমেণ্ট এটা কৰি জনাবচোন। অকণমান দেৰি কাৰণে মই ৰখি দিছোঁ বাৰু, কমেণ্ট এটা কৰক কিমান টকা। আপোনালোকে শুনিলে আচৰিত হ'ব, কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহদেৱে যি বটল পানী খায় এবটল পানীৰ দাম হৈছে 850 টকা। 1 লিটাৰ পানীৰ দাম 850 টকা, মানে দিনত যদি 3 লিটাৰকেও খায় তেনেহ'লে কিমান টকা হ'ব কেলকুলেট কৰক এবছৰত। বাপ ৰে বাহ! আৰু আমি পানী খোৱাৰ নামত এটকা খৰচা নকৰোঁ। মটৰেদি পানী উঠে, ফিল্টাৰে ফিল্টাৰ হয় আৰু সেয়া পানীকে খাওঁ। বজাৰলৈ গ'লে ক'ৰবাত হোটেলে চোটেলে খাই আহোঁ, 10 টকা দি পানী বটলো কিনি নেখাওঁ, আৰু গৃহমন্ত্ৰীয়ে 850 টকা দি পানী খায়। এইবিলাকহে লাইফ, এনেকুৱা লাইফ এদিনৰ কাৰণে যদি পালোহেঁতেন। পাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। মই আপোনালোকক যোৱাকালি শ্ৰীলংকাৰ অৰ্থনীতিৰ বিষয়ে কৈছিলোঁ যে শ্ৰীলংকাত কেনেকৈ বস্তুৰ দাম বাঢ়িছে, শ্ৰীলংকাৰ জনসাধাৰণে কেনেকৈ প্ৰধানমন্ত্ৰী আৰু ৰাষ্ট্ৰপতিৰ গৃহ ভাঙি ছিঙি চুৰমাৰ কৰিছিলে। তেওঁৰ মানে তাত বস্তুৰ ইমানেই দাম বাঢ়িছে, বস্তুৰ ইমানেই সংকট হৈছে, যাৰ ফলত নেকি শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰীয়ে এইবোৰ কণ্ট্ৰল কৰিব নোৱাৰি শ্ৰীলংকাৰ প্ৰধানমন্ত্ৰীয়ে পদত্যাগ কৰিলে। পাইছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। মধ্যপ্ৰদেশৰ চৰকাৰে লৈছে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আপোনালোকে হাইৱেদি কেতিয়াবা যাওঁতে হয়তো নিশ্চয় দেখে যে ৰাজপথত কুকুৰ মেকুৰী এইবিলাক এক্সিডেণ্ট হৈ পৰি থাকে, কিন্তু সেইবিলাকক উঠাই নিয়াৰ কোনো মানুহ নাথাকে। তেনেকৈ ৰাস্তাতে পৰি গাড়ীৰ চেপা খাই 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 সেই ৰাস্তাতেই সমান হৈ যায়। কুকুৰ মেকুৰী ৰাস্তাতেই পৰি থাকে, কোনো আৰু কোনেনো বুটলি পিনি ৰাস্তাৰ কাষত পুতিব বা অঁতৰাব, তেনেকেই পৰি থাকে। বিশেষকৈ আমাৰ অসমত তেনেকুৱা হয়, বাহিৰত কেনেকুৱা হয় বাৰু নাজানো। তো বন্ধু বান্ধৱীসকল, মধ্যপ্ৰদেশৰ চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছে। মানুহৰ যিদৰে এম্বুলেঞ্চ থাকে, মানুহে যিদৰে নেকি এম্বুলেঞ্চত উঠি হস্পিটেল যায়, ঠিক তেনেকৈ এতিয়া পশু পক্ষীৰ কাৰণে এম্বুলেঞ্চ উলিয়াইছে মধ্যপ্ৰদেশৰ চৰকাৰে। ৰাস্তাত যেনেকৈ মানুহৰ এম্বুলেঞ্চ ঘূৰি থাকে, ঠিক তেনেকৈ পশু পক্ষীৰো এম্বুলেঞ্চ ঘূৰিব। আমাৰ অসমত যেনেকৈ 108 দবা এম্বুলেঞ্চক মাতিব পাৰি, তেনেকৈ পশু পক্ষীৰ যদি এক্সিডেণ্ট হয় পশু পক্ষীৰ এম্বুলেঞ্চকো মধ্যপ্ৰদেশত মাতিব পাৰিব। এইটো কিন্তু বিৰাট প্ৰশংসনীয় কাম কৰিছে মধ্যপ্ৰদেশৰ চৰকাৰে। তো আমাৰ ইয়াতো যদি তেনেকুৱা এটা ব্যৱস্থা কৰিলেহেঁতেন যথেষ্ট ভাল পদক্ষেপ হ'লহেঁতেন। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আমাৰ পৃথিৱীৰ ভিতৰত আটাইতকৈ ডেঞ্জাৰ দেশখন হৈছে নৰ্থ কোৰিয়া।
আপোনালোকে বাৰু জানে নাই, একচুৱেলি ডেঞ্জাৰ নহ'বও পাৰে, মোৰ ফালৰ পৰা কৈছোঁ কি কাৰণেনো নৰ্থ কোৰিয়াত তাত প্ৰশাসন বা তাত শাসন ইমানেই কঠোৰ, তাত নিজৰ ইচ্ছামতে খাব নোৱাৰে, নিজৰ ইচ্ছামতে ওলাই যাব নোৱাৰে, নিজৰ ইচ্ছামতে কিবা এটা চাব নোৱাৰে, নিজৰ ইচ্ছামতে একো কৰিবই নোৱাৰে। তাত চৰকাৰে যিটো ৰুল বান্ধি দিব সেই ৰুলমতে চলিব লাগিব, চৰকাৰে যিটো চাবলৈ ক'ব সেইটোৱে চাব লাগিব, চৰকাৰে যিটো হেয়াৰ ষ্টাইল কৰিবলৈ ক'ব সেইটোৱে হেয়াৰ ষ্টাইল কৰিব লাগিব, চব মানে চৰকাৰৰ মতেই হয়। এতিয়া নৰ্থ কোৰিয়াৰ আৰু এটা ভয়ানক ৰুল বনাইছে, তাত এতিয়া ছোৱালী মানুহে স্কিন জিন্স পিন্ধিব নোৱাৰিব, মানে গাতে যে লাগি থাকে জিন্সবিলাক, ছোৱালীবিলাকে যিবিলাক জিন্স পিন্ধে আৰু সেই জিন্সবিলাক সম্পূৰ্ণৰূপে বেন কৰি দিছে। আমাৰ ভাৰততো যদি বেন কৰিলেহেঁতেন। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে, কিছুদিন আগত আমাৰ লখিমপুৰত আৰম্ভ হৈছিলে বিমান সেৱা। লখিমপুৰ টু গুৱাহাটী এখন বিমান দিয়া হৈছিলে, প্ৰায় 999 টকা ভাড়া আছিলে। কিন্তু আচল কথাটো হ'ল যে কিছু মাহ পাৰ হওঁতেই সেই বিমানখন বন্ধ কৰি দিব লগা হ'ল। বন্ধ কৰাৰ ৰিজন কেইবাটাও আছে, তাৰে ভিতৰত মেইন কাৰণটো হৈছে যে 999 টকা ধাৰ্য কৰিছিলে, কিন্তু যেতিয়া নেকি মানুহে যাবৰ কাৰণে টিকট চাৰ্জ কৰে তেতিয়া টিকটৰ মূল্য 2500-3000-4000 পৰ্যন্ত হৈ যায় ইয়াৰ পৰা গুৱাহাটীলৈকে। আৰু ইয়াৰ পৰা গুৱাহাটী 4000 টকাত কোনে যাবলৈ ইচ্ছা কৰিব? যিবিলাকৰ নেকি টকা বহুত আছে সিহঁতে যাব, আৰু যাৰ ব্লেক মানি ঢেৰ আছে, আমাৰতো ইমান টকা নাই। গতিকে সেইকাৰণেই মানুহ নোহোৱাৰ ফলত লখিমপুৰ টু গুৱাহাটী যিখন বিমান দিয়া হৈছিলে সেইখন বাতিল কৰিব লগা হ'ল চিৰদিনৰ কাৰণে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে, আমাৰ অসমৰ ষ্টুডেণ্টসকলৰ বাবে এটা ভাল খবৰ। আমাৰ অসম চৰকাৰ আৰু টাটা কোম্পানীৰ মাজত এটা চুক্তিবদ্ধ হৈছে। চুক্তিবদ্ধটো হৈছে যে আমাৰ অসমত প্ৰায় 34খন পলিটেকনিক বিদ্যালয় আৰু লগতে 43খন ঔদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠান আৰম্ভ কৰা হ'ব। টাটা কোম্পানীয়ে এই সমস্ত দায়িত্ব লৈছে আৰু ইয়াৰ ব্যয় হ'ব প্ৰায় 2390 কোটি টকাৰে ব্যয় কৰি এই প্ৰতিষ্ঠানকেইটা আৰম্ভ কৰা হ'ব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে, মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে আমাৰ অসমৰ বাহিৰত প্ৰত্যেক দিনে প্ৰায় 2 কোটি লিটাৰ গাখীৰ উৎপাদন হয়, প্ৰত্যেক দিনে আমাৰ অসমৰ বাহিৰত পাঞ্জাৱ চাঞ্জাৱ এইবিলাক ছাইডত। কিন্তু আমাৰ অসমত 2 কোটি বাদেই 1 লাখ লিটাৰো গাখীৰ প্ৰত্যেক দিনে উৎপন্ন নহয়। মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে কৈছে যে অনাগত 7 বছৰৰ ভিতৰত আমাৰ অসমত স্থাপন কৰা হ'ব বহুতো ফাৰ্ম, আৰু যাৰ ফলত নেকি প্ৰায় 10 লাখ লিটাৰ প্ৰতিদিনে গাখীৰ উৎপন্ন কৰিব পৰা ফাৰ্ম তৈয়াৰ কৰি তুলিব বুলি জনাইছে অনাগত 7 বছৰৰ ভিতৰত। গতিকে ফাৰ্মিঙৰ ক্ষেত্ৰত কিন্তু ভাল এটা ৰেগুলেশ্যন আহিব, বহুতে হয়তো লোন লাভ কৰিব, বহুতে ফাৰ্ম লাভ কৰিব। গতিকে আপোনালোকে যদি ফাৰ্ম চাৰ্মবিলাক খুলিম বুলি ভাবিছে ভিডিঅ' চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক, মই ইয়াৰ ওপৰত আপোনালোকক খবৰবিলাক জনাই যাম। আগবাঢ়িছোঁ একেবাৰে শেষৰটো খবৰৰ ফালে, পুনৰ কা আমাৰ অসমত বলবৎ কৰিবলৈ গৈ আছে। অমিত শ্বাহ ডাঙৰীয়া ডেমে ৱেষ্ট বেংগলত ঘোষণা কৰিছে যে যেতিয়াই নেকি কৰোণাৰ পৰিস্থিতিটো সমতলত আহিব, মানে কৰোণা ভাইৰাছটো আমাৰ ভাৰতৰ পৰা প্ৰায় নাইকিয়া হ'ব, তেতিয়াই কা বলবৎ কৰা হ'ব বুলি জনাইছে। ভাবকচোন বাৰু, অসমৰ জনসাধাৰণে কিমান চিঞৰিলে, কিমান কান্দিলে, 5জনকৈ শ্বহীদ হ'ল যে কা আমাক নালাগে বুলি কৈ, তথাপিও চৰকাৰে কৈ আছে যে আমি কা আনিমতো আনিমেই, কি কৰ এতিয়া। তো বন্ধুসকল, আপোনালোকে কমেণ্ট এটা কৰি জনাব যে আপোনালোকক কা লাগে নে নালাগে। তো আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে, কেনেকুৱা লাগিলে চাই কমেণ্ট কৰি জনাব, যদি ভাল লাগিলে লাইক এটা কৰিব, চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিলৈ বিদায় মাগিছোঁ, ধন্যবাদ, জয় অসম।